নমস্কাৰ আমি আজি এই ভিডিঅ'টোত মাইক্ৰ'ছফ্ট এক্সেলৰ কণ্ডিশ্যনেল ফৰ্মেটিঙৰ ভিতৰত থকা নিউ ৰুল অপশ্যনটোৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। নিশ্চয় আমাৰ এই ভিডিঅ'টো ভাল পাব, গতিকে চাই থাকিব। নিউ ৰুল অপশ্যনটোৱে কি কৰিব পাৰে প্ৰথমতে অকণমান দেখুৱাই লৈছোঁ। চাওক, ইয়াত যদি আমি চিৰিয়েল নাম্বাৰ লিখোঁ, তাৰপিছত টেব প্ৰেছ কৰোঁ বা বেলেগ চেল এটালৈ গুচি আহোঁ, তেতিয়া সেই চেলটো হাইলাইট হৈ গৈছে। নেম চাওক, এজ, কাষ্ট, চাওক মাৰ্কছ, আপুনি যিয়ে লিখে হাইলাইট হৈ যাব। এই কামটো কেনেকৈ কৰিছোঁ বা এনেকুৱা ধৰণৰ কাম কৰিব লাগিলে নিউ ৰুল অপশ্যনটো কেনেকৈ ব্যৱহাৰ কৰিব লাগিব, আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম। নিউ ৰুল অপশ্যনটো কোনো এক চৰ্ত সাপেক্ষে যদি কোনো এক পৰিসৰৰ চেল হাইলাইট কৰিব বিচাৰোঁ, সেই কাম আমি নিউ ৰুলৰ সহায়ত কৰিব পাৰোঁ। ধৰক ইয়াত আমি এনেকুৱা কৰিব বিচাৰিছোঁ যে যিসকল ছাত্ৰৰ নম্বৰ ৮০তকৈ বেছি সেইসকলৰ চেলকেইটা হাইলাইট হ'ব লাগে। নতুবা আমি যিসকল ছাত্ৰৰ বয়স ১৭ৰ পৰা ২৫ৰ ভিতৰত সেইসকলৰ চেলকেইটা হাইলাইট হ'ব লাগে, তেনেধৰণৰ কাম কৰিব পাৰোঁ। নতুবা যিকেইজনৰ কাষ্ট SC, ST বা OBC সেই ছাত্ৰকেইজনৰ চেলকেইটা হাইলাইট কৰিব বিচাৰিলেও আমি এই নিউ ৰুল অপশ্যন ব্যৱহাৰ কৰিয়ে কৰিব পাৰোঁ। এনেধৰণৰ কামবিলাক কৰিব লাগিলে আমি নিউ ৰুলৰ ভিতৰত ফৰ্মুলা লিখিব জানিব লাগিব। গতিকে এই ভিডিঅ'টোত আমি সেই ফৰ্মুলাটো কেনেকৈ লিখিব লাগিব সেইখিনি দেখুৱাবলৈ ওলাইছোঁ। নিশ্চয় আমাৰ এই ভিডিঅ'টো আপোনালোকে খুবেই ভাল পাব, গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। প্ৰথমতে আমি এই ফৰ্মেটখিনি ক্লিয়াৰ কৰি ল'ব লাগিব। তাৰ কাৰণে মই চেলকেইটা ছিলেক্ট কৰি লৈছোঁ। এতিয়া কণ্ডিশ্যনেল ফৰ্মেটিঙলৈ গৈ ক্লিয়াৰ ৰুলছ অপশ্যনটোলৈ গৈ ক্লিয়াৰ ৰুলছ ফৰ ছিলেক্টেড চেলত ক্লিক কৰি দিয়াৰ লগে লগে এই চেলকেইটাত লাগি থকা সেই ফৰ্মেটখিনি ক্লিয়াৰ হৈ গৈছে। এতিয়া মই এই চেলখিনিত যদি কণ্ডিশ্যন লগাব লাগে, এনেকুৱা ধৰণৰ কণ্ডিশ্যন লগাম যে সেই চেলকেইটাত লিখিলেহে ফৰ্মেট হ'ব বা লিখিলে হাইলাইট হ'ব। তাৰ কাৰণে আমি কি কৰিব লাগিব, প্ৰথমতে চেলকেইটা ছিলেক্ট কৰি ল'ব লাগিব। ছিলেক্ট কৰাৰ পিছত কণ্ডিশ্যনেল ফৰ্মেটিঙলৈ গৈ নিউ ৰুল অপশ্যনটোত ক্লিক কৰিব লাগিব। এই যিখন উইণ্ড' দেখা পাইছোঁ, তাত আমি 6টা অপশ্যন দেখা পাম। তাৰ তলৰ অপশ্যনটো হৈছে ইউজ এ ফৰ্মুলা টু ডিটাৰমাইন হুইচ চেল টু ফৰ্মেট। ইয়াত ক্লিক কৰিব লাগিব। আমি ফৰ্মুলা লিখা সেই টেক্সট বক্সটো পাই যাম। আমি টেক্সট বক্সটোত ফৰ্মুলাটো এনেধৰণৰ লিখিব লাগিব, সমান চিন দিব লাগিব, A1 লিখিব লাগিব। মানে আপুনি যি ছিলেক্ট কৰিছে তাৰে প্ৰথমৰ ঘৰটোৰ নামটো লিখিব লাগিব আৰু লেছ দেন গ্ৰেটাৰ দেন। এই লেছ দেন গ্ৰেটাৰ দেনে বুজাব নট ইকুৱেল, মানে সমান নহয়। সমান চিনৰ বিপৰীত কামটো কৰিবলৈ আমি এই চিনটো ব্যৱহাৰ কৰিব লাগে। আৰু চিফ্ট ধৰি মই ঊৰ্ধ্ব কমাটো দুবাৰ দিছোঁ। এইখিনিয়ে বুজাব যে যদি A1 চেলটো ব্লেংক নহয়, ঊৰ্ধ্ব কমাটো যে দুবাৰ দিছোঁ সেইখিনি ব্লেংক বুজাইছে, আৰু সমান নহয় বুজাবলৈ আমি লেছ দেন আৰু গ্ৰেটাৰ দেন চিন দিছোঁ। নিশ্চয় এইখিনি বুজি পাইছে। এতিয়া ফৰ্মেটটো কৰিবলৈ তলত থকা ফৰ্মেট যিটো কামাণ্ড বুটাম আছে তাত ক্লিক কৰিব লাগিব। তাৰপিছত আমি ফিল কালাৰ কি দিব বিচাৰোঁ সেইটো ছিলেক্ট কৰিব পাৰোঁ। বৰ্ডাৰ দিম নেকি, দিব যদি আউটলাইনত ক্লিক কৰিব পাৰোঁ। ফণ্ট অপশ্যনলৈ যদি ফণ্টটো বল্ড লাগে যদি বল্ডত ক্লিক কৰক। কালাৰ দিব বিচাৰিছে যদি কালাৰটো আপুনি বাছি লওক ইয়াৰ পৰা, অ'কে ক্লিক কৰক। আকৌ এবাৰ ইয়াত অ'কে ক্লিক কৰক, ফৰ্মেট লাগি গৈছে। ইয়াৰ এই যদি আপুনি হিডিংবিলাক ডিলেট কৰি দিয়ে, চাওক ফৰ্মেট নাই। আপুনি যদি লিখে চিৰিয়েল নাম্বাৰ, টেব প্ৰেছ কৰক, কালাৰ লাগি গৈছে। নেম, এজ, মাৰ্কছ, চাওক কাষ্ট, এনেকৈ আপুনি ব্যৱহাৰ কৰিব পাৰিব। এতিয়া আমি দেখুৱাবলৈ ওলাইছোঁ যে যদি মাৰ্ক 80ৰ ওপৰত পায় সেই ছাত্ৰজনৰহে চেলকেইটা হাইলাইট হ'ব লাগে। সেইটো কেনেকৈ কৰিম, প্ৰথমতে ওপৰৰ এই চেলকেইটা ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত কণ্ট্ৰল শিফ্ট আৰু ডাউন এৰো প্ৰেছ কৰিছোঁ। গোটেই ছিটখনৰ এই চেলকেইটা ছিলেক্ট হৈ গৈছে। চাওক মই স্ক্ৰল কৰি ওপৰলৈ আহি গৈছোঁ। তাৰপিছত কণ্ডিশ্যনেল ফৰ্মেটিঙত ক্লিক কৰিছোঁ, নিউ ৰুল অপশ্যনটোত ক্লিক কৰিছোঁ। আকৌ মই ইউজ এ ফৰ্মুলা টু ডিটাৰমাইন হুইচ চেল টু ফৰ্মেটত ক্লিক কৰিছোঁ আৰু ফৰ্মুলাটো মই এতিয়া লিখিম। এতিয়া চাব লাগিব যে মাৰ্কটো কোনটো কলমত লিখিছোঁ। মাৰ্কটো আমি দেখা পাইছোঁ ইয়াত ডি কলমত লিখা আছে। তো আমি ফৰ্মুলাটো লিখিম। এতিয়া এই বক্সটোত আমি ফৰ্মুলা লিখিম। ফৰ্মুলাটো এনেধৰণৰ হ'ব, সমান চিন, তাৰপিছত আপুনি ডলাৰ চিন দিব লাগিব। ডলাৰ চিনটো এইকাৰণেই দিব লাগিব
যে আমি মাৰ্কৰ কথা ক'ব গৈছোঁ আৰু মাৰ্কটো ডি কলমত লিখিছোঁ, সেইকাৰণে ডিৰ আগত ডলাৰ চিন থাকিব লাগিব। এতিয়া মই D2 লিখিছোঁ আৰু এইটো গ্ৰেটাৰ দেন চিন দিছোঁ, ইজুকেল চিন দিছোঁ, 80 লিখিছোঁ, যে যদি D2 চেলটো 80তকৈ ডাঙৰ বা 80ৰ সমান হয়। তাৰপিছত ফৰ্মেট কমাণ্ড বুটামত ক্লিক কৰি ফিল কালাৰ ধৰক হালধীয়া দি দিছোঁ, অ'কে। বিশেষ একো কৰা নাই, কেৱল হালধীয়া হ'ব লাগে, অ'কে। ইয়াতো অ'কে কৰিব লাগিব। কৰাৰ পিছত চাওক, যদি আপুনি এনেকৈ কিবা ছাত্ৰৰ আপুনি অনিল ডাটা এণ্ট্ৰি কৰে, মাৰ্ক ধৰক 81 দিছে আপুনি, 81 চাওক এইটো হালধীয়া হৈ গৈছে। আপুনি মাৰ্কৰে চাওক, ইয়াত যদি আপুনি 80 লিখে তথাপিতো হাইলাইট হৈছে, 79 লিখিলে হাইলাইট হোৱা নাই, 75 লিখিলেও হোৱা নাই, 50 লিখিলেও হোৱা নাই, নিশ্চয় গম পাইছে। এতিয়া এই চিটখনত এইখিনি কণ্ডিশ্যনটো লাগি আছে, কণ্ডিশ্যনটো উঠাবলৈ কণ্ট্ৰল শিফ্ট ডাউন এৰ', তাৰপিছত কণ্ডিশ্যনেল ফৰ্মেটিঙত ক্লিক কৰিব লাগিব, ক্লিয়াৰ ৰুলছ অপশ্যনটোত ক্লিক কৰিব লাগিব, ক্লিয়াৰ ৰুলছ ফৰ চিলেক্টেড চেলত ক্লিক কৰি মই কণ্ডিশ্যনখিনি উঠাই দিলোঁ। তাৰপিছত এইখিনি ডিলিট কৰিছোঁ, কণ্ডিশ্যনেল ফৰ্মেটিঙলৈ গৈছোঁ, নিউ ৰুল অপশ্যনটোত ক্লিক কৰিছোঁ, আকৌ সেই অপশ্যনটোত ক্লিক কৰিছোঁ। এইবাৰ মই ইজুকেল দি এণ্ড দিছোঁ। এণ্ড এইকাৰণেই দিছোঁ যে আমি দুটা কথা ক'ব লাগিব এইবাৰ। 17 বছৰ আৰু 25 বছৰৰ মাজৰ ছাত্ৰখিনিকহে আমি হাইলাইট কৰিম, গতিকে ক'ব লাগিব 17তকৈ ডাঙৰ হ'লে আৰু 25তকৈ সৰু হ'লে, এনেকৈ ক'ব লাগে। সেইকাৰণে আমি কি কৰিম, এজটো লিখিছোঁ চি কলমত, সেইকাৰণে C2 লিখাৰ আগতে আমি ডলাৰ চিন দিব লাগিব, ডলাৰ চিন দি C2 লিখিলোঁ, গ্ৰেটাৰ দেন 17 দিছোঁ, তাৰপিছত কমা দিছোঁ। এইবাৰ পুনৰ মই ডলাৰ চিন দিব লাগিব, C2 লিখিছোঁ, এইবাৰ লেছ দেন দিছোঁ 25 চাওক, আৰু ব্ৰেকেট শেষ কৰিব লাগিব। তাৰপিছত ফৰ্মেট কমাণ্ড বুটামত ক্লিক কৰিছোঁ, ফৰ্মেট এটা লগাই দিম, মই ধৰক হালধীয়া দিছোঁ কালাৰটো, অ'কে কমাণ্ড বুটামত ক্লিক কৰাৰ পিছত এইখনতো ক্লিক কৰিব লাগিব, অ'কে। তাৰপিছত এতিয়া লিখক আপুনি 1 অনিল, এজ ধৰক 20 লিখক, চাওক হাইলাইট হৈ গৈছে, নিশ্চয় গম পাইছে। আমি যদি এজৰ খৰকেইটাতে লিখি চাওঁ, 40 লিখিছোঁ ধৰক, হোৱা নাই, 30 লিখিছোঁ, হোৱা নাই, 25 লিখিছোঁ, হোৱা নাই, 24 লিখিছোঁ, হাইলাইট হৈ গৈছে, চাওক 16 লিখিছোঁ, হাইলাইট হোৱা নাই, 17 লিখিছোঁ, হোৱা নাই, 18 লিখিলে হাইলাইট হ'ব। নিশ্চয় গম পাইছে আপোনালোকে যে আমি কেনেধৰণে এই নিউ ৰুল অপশ্যনটো ব্যৱহাৰ কৰিব পাৰোঁ। আকৌ মই এই কণ্ডিশ্যনবিলাক ক্লিয়াৰ কৰিব লাগিব, কণ্ডিশ্যনেল ফৰ্মেটিঙৰ ভিতৰত গৈ ক্লিয়াৰ ৰুলছ অপশ্যনলৈ গৈ ক্লিয়াৰ ৰুলছ ফৰ চিলেক্টেড চেলত ক্লিক কৰি মই আকৌ এই ফৰ্মেটটো ক্লিয়াৰ কৰি দিছোঁ। এইবাৰ মই দেখুৱাম যে কাষ্টটো যদি আমাৰ ST বা SC এনেকুৱা ধৰণৰ হয়, তেতিয়া আমি ফৰ্মুলাটো কেনেকৈ লিখিব লাগিব। কণ্ডিশ্যনেল ফৰ্মেটিঙৰ ভিতৰলৈ গৈছোঁ, নিউ ৰুল অপশ্যনটোত ক্লিক কৰিছোঁ, ইউজ এ ফৰ্মুলা টু ডিটাৰমাইন হুইচ চেল টু ফৰ্মেট, ইয়াত ক্লিক কৰিছোঁ। চাওক কাষ্টটো ই কলমত আছে, সেইকাৰণে আমি লিখিব লাগিব এইবাৰ সমান চিন অৰ লিখিব লাগিব, মনত ৰাখিব এইবাৰ অৰ হৈছে, অৰ, ডলাৰ চিন দিব লাগিব, E2 চেলটোৰ নাম লিখিব লাগিব, তাৰপিছত সমান চিন প্ৰয়োগ কৰিব লাগিব, ঊৰ্ধ্বকমাৰ ভিতৰত ST লিখক, ঊৰ্ধ্বকমা শেষ কৰি দিয়ক, কমা দিয়ক, পুনৰ আমি ডলাৰ চিন দিব লাগিব, E2 লিখিব লাগিব, সমান চিন দিব লাগিব, ঊৰ্ধ্বকমাৰ ভিতৰত লিখিব লাগিব SC হ'লেও আমাৰ হাইলাইট হ'ব লাগে, কমা দিছোঁ, তাৰপিছত পুনৰ ডলাৰ চিন দিব লাগিব, E2 লিখিছোঁ, সমান চিন দিছোঁ, আৰু ঊৰ্ধ্বকমাৰ ভিতৰত OBC লিখিব লাগিব, ঊৰ্ধ্বকমা শেষ কৰি দিছোঁ আৰু ব্ৰেকেটো শেষ কৰিছোঁ। এতিয়া ফৰ্মেট কমাণ্ড বুটামত ক্লিক কৰি ইয়াত ফৰ্মেট এটা লগাই লৈছোঁ, মই অ'কে ক্লিক কৰিছোঁ, আকৌ এইখনতো অ'কে ক্লিক কৰিছোঁ। এতিয়া চাওক, আমি যদি ইয়াত কাৰোবাৰ ডাটা এণ্ট্ৰি কৰোঁ, ইয়াত যেতিয়া আমি জেনেৰেল লিখিম, GENERAL, কালাৰ হোৱা নাই, এইবাৰ ধৰক আমি এইবাৰ চাব ST লিখিম, ST লিখাৰ পিছত কালাৰ হৈছে, নিশ্চয় আপোনালোকে বুজি পাইছে। মই ইয়াত লিখি দেখুৱাই দিছোঁ, জেনেৰেল লিখিলে কালাৰ নহ'ব, SC লিখিলে কালাৰ হ'ব, OBC লিখিলে কালাৰ হ'ব, জেনেৰেল লিখিলে কালাৰ নহয়। নিশ্চয় আপোনালোকে গম পালে যে কণ্ডিশ্যনেল ফৰ্মেটিঙৰ ভিতৰত নিউ ৰুল অপশ্যনটোৰ কেনেকুৱা কাম।
নিশ্চয় আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে লাইক আৰু কমেণ্ট কৰাৰ উপৰিও ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আপুনি এতিয়াও আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব। আজিলৈকে ইমানে, ধন্যবাদ।